নমস্কাৰ, মই ববি কলিতাই সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ বিষয় হৈছে ৰোমান্টিক কবিতা আৰু আধুনিক কবিতাৰ এক তুলনামূলক আলোচনা। এতিয়া আহোঁ মূল বিষয়লৈ, ৰোমান্টিক কবিতা। ইংৰাজী ৰোমান্টিচিজিমৰ অসমীয়া প্ৰতিশব্দ হ'ল ৰমন্যাসবাদ। ৰোমান্টিচিজিমৰ এটি সন্তোষজনক সংজ্ঞা দিয়াটো কঠিন, কিয়নো প্ৰত্যেকজন ৰমন্যাসিক কবিয়ে বেলেগ বেলেগ কাৰণত ৰমন্যাসিক কবি অথবা সাহিত্যিক হ'ব পাৰে। উদাহৰণস্বৰূপে কাব্য সাহিত্যৰ ক্ষেত্ৰত ৱৰ্ডছৱৰ্থৰ ৰমন্যাসিকতা যিদৰে আৱেগপ্ৰৱণ প্ৰকৃতিবাদৰ ওপৰত প্ৰতিষ্ঠিত, আনহাতে কলেৰিজৰ ৰমন্যাসিকতা প্ৰহেলিকাময় অতি প্ৰাকৃতৰ ভেটিত প্ৰতিষ্ঠিত। ইংৰাজী সাহিত্যত ৰোমান্টিক শব্দৰ প্ৰথম প্ৰয়োগ ঘটে জন ইভলিনৰ আত্মজীৱনীখনত। প্ৰকৃততে ৰোমান্টিচিজিম হ'ল বিস্ময়ভাৱৰ নৱজাগ্ৰত চেতনা, সুন্দৰৰ লগত অদ্ভুতৰ সংযোগ, সাহিত্যত উদাৰতা, অতীতৰ প্ৰতি শ্ৰদ্ধা, সাহিত্যত আত্মমুক্তি, কল্পনা প্ৰৱণতাৰ অসামান্য বিকাশ। এতিয়া আহোঁ ৰোমান্টিক সাহিত্যৰ বৈশিষ্ট্যসমূহলৈ। এক নম্বৰ বৈশিষ্ট্যটো হৈছে ৰহস্যৰ সূক্ষ্ম অনুভূতি। তাৰ পিছৰ বৈশিষ্ট্যটো হৈছে এশতেম বৌদ্ধিক অনুসন্ধিৎসা। তাৰ পিছৰ বৈশিষ্ট্য হৈছে জীৱনৰ মৌলিক সততাৰ প্ৰতি আকৰ্ষণ। আন এটা বৈশিষ্ট্য হৈছে অতীত প্ৰীতি আৰু মধ্যযুগৰ ভাৱ অন্বেষণ। প্ৰকৃতি প্ৰীতি, কাৰুণ্যতা, স্বতঃস্ফূৰ্ততা আৰু ছন্দসজ্জাৰ ক্ষেত্ৰত ৰোমান্টিক সাহিত্যৰ বিশেষ বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ। এতিয়া প্ৰথম বৈশিষ্ট্যটো আৰু দ্বিতীয় বৈশিষ্ট্যটো আমি আলোচনা কৰিম। এয়া আলোচনা কৰিবলৈ ওলাইছোঁ ৰহস্যৰ সূক্ষ্ম অনুভূতি। ৰোমান্টিক কবিসকলে অতি বিচক্ষণভাৱে সৌন্দৰ্যত ৰহস্য আৰু বিস্ময়ক একীভূত কৰি তুলিছিল। আনহাতে ৰোমান্টিক সাহিত্যত কেতিয়াবা একোটা সাধাৰণ বস্তুৱেও অসাধাৰণ ৰূপ লৈ আত্মপ্ৰকাশ কৰিছিল। দ্বিতীয় বৈশিষ্ট্যটোলৈ আহিছোঁ, বৌদ্ধিক অনুসন্ধিৎসা। ৰমন্যাসিক কবিসকল কল্পনাৰ প্ৰসাৰতাৰ বাবে তেওঁলোকৰ মনত এক বৌদ্ধিক অনুসন্ধিৎসাৰ জন্ম হৈছিল। আনহাতে ইউৰোপৰ সামাজিক পৰিৱৰ্তনে এই অনুসন্ধিৎসা কবিসকলৰ মনত দুগুণে বঢ়াইছিল। এতিয়ালৈকে আমি দুটা বৈশিষ্ট্য আলোচনা কৰিলোঁ। প্ৰথমটো বৈশিষ্ট্য ৰহস্যৰ সূক্ষ্ম অনুভূতি, দ্বিতীয়টো বৌদ্ধিক অনুসন্ধিৎসা। এতিয়া আমি তৃতীয়টো বৈশিষ্ট্যলৈ আগবাঢ়িছোঁ। তিনি নম্বৰ বৈশিষ্ট্যটোলৈ আহিছোঁ, জীৱনৰ মৌলিক সততাৰ প্ৰতি আকৰ্ষণ। জীৱনৰ মৌলিক সততাৰ প্ৰতি আকৰ্ষণ ৰমন্যাসিক কবিসকলৰ কবিতাত এক উল্লেখযোগ্য বৈশিষ্ট্য। ৱৰ্ডছৱৰ্থে আনকি নিজেই কৈছিল, চহা জীৱনৰ পৰা বুটলি অনা সৰ্বগুণ মানুহৰ চৰিত্ৰ আৰু ঘটনাই কবিতাৰ বিষয়বস্তু। এই প্ৰৱণতা ৱৰ্ডছৱৰ্থ, কলেৰিজ, কিটছ আদি কবিসকলৰ প্ৰত্যেকৰে কবিতাত সুন্দৰ ৰূপত ফুটি উঠা দেখা গৈছে। অতীত প্ৰীতি আৰু মধ্যযুগৰ ভাৱ অন্বেষণ, ইও এটা ৰোমান্টিক কবিতাৰ অন্যতম বৈশিষ্ট্য। মধ্যযুগৰ বুকুত থকা বিভিন্ন লোকগীত, লোককাহিনীসমূহৰ মাজত থকা উপলব্ধি আৰু অনুভূতিবোৰে তেওঁলোকক মধ্যযুগলৈ উভতি যাবলৈ শিকাইছিল। অতীতৰ মাজেৰে সৌন্দৰ্য আহৰণৰ বাবে ৰোমান্টিক কবিসকল অতি আগ্ৰহী হৈ পৰিছিল। এতিয়ালৈকে আমি চাৰিটা বৈশিষ্ট্য আলোচনা কৰিলোঁ। আমি পিছৰ বৈশিষ্ট্যটোলৈ আহিছোঁ, প্ৰকৃতি প্ৰীতি। ৰোমান্টিক কবিসকলে এক বিশেষ দৃষ্টিৰে প্ৰকৃতিক চাইছিল। তেওঁলোকে আমাক আজিৰ অৱস্থাৰ পৰা যেন আকৌ লৈ যাব বিচাৰিছিল প্ৰকৃতিৰ নিৰ্জনতা আৰু মুক্ত বতাহৰ মাজলৈ। প্ৰকৃতিৰ আভ্যন্তৰীণ সৌন্দৰ্য সন্ধানে তেওঁলোকক আত্মহাৰা কৰি তুলিছিল। তাৰ পিছৰ বৈশিষ্ট্যটোলৈ আহিছোঁ, কাৰুণ্যতা। কাৰুণ্যতা ৰোমান্টিক কবিতাৰ আন এটি বৈশিষ্ট্য। তেওঁলোকৰ হৃদয়জুৰি যেন কিবা এক অসন্তুষ্টিয়ে বিৰাজ কৰি আছে। তেওঁলোকে প্ৰচলিত সাহিত্য আৰু সমাজ ব্যৱস্থাৰ পৰম্পৰাৰ ওপৰত মানৱ জাতিক সাধাৰণ ভৱিষ্যতৰ মংগল নিৰ্ভৰ কৰিছিল। তাৰ পিছৰ বৈশিষ্ট্যটো হৈছে স্বতঃস্ফূৰ্ততা। ৰমন্যাসিক কবিসকলে প্ৰাণ উজাৰি আৱেগ অনুভূতি প্ৰকাশ কৰিবলৈ বিচাৰে। কল্পনাৰ ইন্দ্ৰজালিকতাৰ মাজত তেওঁলোকে জাগতিক আৰু অজাগতিক সৌন্দৰ্যৰ অনুসন্ধান কৰিছিল। ৰীতি নীতিৰ কটকটীয়া বান্ধোনৰ পৰিৱৰ্তে তেওঁলোকে মুক্ত চিন্তা আৰু নিজৰ অভিজ্ঞতা বিকাশৰ তীব্ৰ বাসনা তেওঁলোকৰ কবিতাত স্পষ্ট।
একেবাৰে শেষৰ বৈশিষ্ট্যটোলৈ আহিছোঁ, ছন্দসজ্জা। ভাষা আৰু ছন্দৰ ক্ষেত্ৰত ৰমন্যাসিক কবিসকলে নতুন বাতৰি আগুৱাইছিল। বিষয়বস্তু নতুনত্বৰ লগে লগে ছন্দসজ্জাটো নতুন ৰূপ আনিছিল। পুৰণি অমৃতাক্ষৰ ছন্দ, মালিতাৰ ছন্দ আদিয়ে ৰোমান্টিক কবিৰ হাতত আকৌ নতুন জীৱন পাইছিল বুলি আমি ধৰি ল'ব পাৰোঁ। এতিয়া আহোঁ আমি আধুনিক কবিতাৰ বিষয়ে জানিবলৈ। অসমীয়া সাহিত্যত আধুনিক কবিতাৰ ধাৰা সূচনা হয় বিংশ শতিকাৰ 40 দশকৰ আৰম্ভণিৰ পৰা। অসমীয়া সাহিত্যত প্ৰধানকৈ দ্বিতীয় মহাযুদ্ধৰ পৰৱৰ্তী কালছোৱাত এই আধুনিক কবিতাৰ ধাৰা বিকাশ হয় বাবে ইয়াক যুদ্ধোত্তৰ যুগৰ কবিতা বুলি কোৱা হয়। এই ধাৰাৰ কবিতাৰ বিষয়বস্তু নতুনত্বৰে, আংগিকৰ বৈচিত্ৰ্যৰে বৰ্তমানলৈকে চলি থকা কাৰণে ইয়াক সাম্প্ৰতিক কবিতা বুলিও অভিহিত কৰা দেখা যায়। আধুনিক অসমীয়া কবিতাৰ বিচৰণৰ ক্ষেত্ৰখন অতি বহল। এক বিশাল আয়তনৰ মাজতো আধুনিক কবিতাই কেইটামান বিশেষ লক্ষণ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। এই বৈশিষ্ট্য দেখা যায় ঘাইকৈ বিষয়বস্তু আৰু আংগিকৰ ক্ষেত্ৰত। আধুনিক কবিতাৰ বৈশিষ্ট্যসমূহ এনেধৰণৰ: নগৰ কেন্দ্ৰিক যান্ত্ৰিক সভ্যতাৰ ছবি আধুনিক কবিতাত আমি দেখিবলৈ পাইছোঁ। মাৰ্ক্সীয় দৰ্শনৰ আধাৰত নতুন সমাজ গঢ়াৰ প্ৰয়াস দেখিবলৈ পাইছোঁ। ফ্ৰয়ডৰ মনোবিজ্ঞানৰ প্ৰভাৱ আমি আধুনিক কবিতাত দেখিবলৈ পাওঁ। ধৰ্ম, প্ৰেম, সৌন্দৰ্য আদি প্ৰতিষ্ঠিত মূল্যবোধৰ সংশয় দেখিবলৈ পাওঁ আধুনিক কবিতাত। ইতিহাস চেতনা আন এটি বৈশিষ্ট্য আধুনিক কবিতাৰ। ঈশ্বৰ আৰু প্ৰথাগত ধৰ্মত অবিশ্বাস দেখিবলৈ পাওঁ। বৰ্তমান জীৱনৰ ক্লান্তি আৰু নৈৰাশ্যবোধ আধুনিক কবিতাত দেখিবলৈ পোৱা যায়। এনেদৰে আলোচনা কৰি চালে অসমীয়া কবিতাৰ দিশত ৰোমান্টিক কবিতা আৰু আধুনিক কবিতা নামেৰে দুটা ধাৰা দেখিবলৈ পোৱা যায়। এই দুয়োটা ধাৰাই এক বিশেষ বিশেষ বৈশিষ্ট্যৰে আমি প্ৰাঞ্জল বুলি ক'ব পাৰোঁ। আজিৰ আলোচনাটো ইমানতে সামৰিছোঁ। ধন্যবাদ।